গুৱাহাটীৰ এক প্ৰিণ্টিং প্ৰেছত কম্পিউটাৰ অপাৰেটৰ ভেকেন্সি আহিছে যি মেল কেণ্ডিডেটছ সকলেহে ইয়াত এপ্লাই কৰিব পাৰিব আৰু কোৱালিফিকেশ্যন বুলি ক'লে মিনিমাম 10 পাছ কৰা হ'লেই ইয়াৰ বাবে এলিজিবল হয় যিসকলে যদি এপ্লাই কৰিব বিচাৰিলে এই যিটো অফিচিয়েল ফোন নম্বৰ দিয়া আছে তাতে কন্টাক্ট কৰি এই পোষ্টটো এপ্লাই কৰি দিব পাৰিব ইয়াৰ পিছত ACMS পানীতলা ব্ৰাঞ্চ তিনচুকীয়াত অফিচ ষ্টাফৰ ভেকেন্সি আহিছে যিসকল ফিমেল কেণ্ডিডেটছ আছে সেইসকলে ইয়াত এপ্লাই কৰিব পাৰিব আৰু ইয়াতো মিনিমাম 12 পাছ কৰা হ'লেই এলিজিবল হ'ব লগতে কম্পিউটাৰ নলেজ এণ্ড অফিচ কৰেছপণ্ডেন্সৰ ৰিকুৱাৰমেণ্ট লাগিব যিসকল লোকেল কেণ্ডিডেটছ আছে সেইসকলকে ইয়াত প্ৰিফাৰেন্স দিয়া হৈছে যদি এলিজিবল হয় এপ্লাই কৰিব বিচাৰিলে এই ফোন নম্বৰটো কন্টাক্ট কৰি এপ্লাই কৰি দিয়ক ইয়াৰ পিছত গুৱাহাটীৰ ডিফ এণ্টেক ইনোভেশ্যন প্ৰাইভেট লিমিটেডত অফিচ এছিষ্টেণ্টৰ ভেকেন্সি আহিছে ইয়াৰ বাবে মিনিমাম 12 পাছ কৰা লাগিব আৰু তাতে ই কমাৰ্চ কোঅৰ্ডিনেটৰ ভেকেন্সি আহিছে ইয়াৰ বাবে মিনিমাম 12 পাছ কৰা হ'লেই এপ্লাই কৰিব পাৰিব ৰিকুৱাৰমেণ্ট বুলি ক'লে যি বেছিক কম্পিউটাৰ নলেজ এণ্ড অনলাইন অৰ্ডাৰ হেণ্ডলিং জানিব লাগিব আৰু ৱৰ্ক বুলি ক'লে যি পেকেজিং ডিছপেচ এণ্ড অফিচ ৱৰ্ক কৰিব লাগিব আৰু চেলাৰী বুলি ক'লে 10,000ৰ পৰা 15,000 লৈকে প্ৰভাইড কৰিব আৰু যিসকল ফ্ৰেছাৰ্ছ সেইসকলকো ইয়াত ৱেলকাম কৰিছে যদি এলিজিবল হয় এপ্লাই যদি কৰিব বিচাৰে এই অফিচিয়েল ইমেইল আইডিটোত আপডেট চিভিখন পঠিয়াই দিয়ক বা এই ফোন নম্বৰটোত কন্টাক্ট কৰি আৰু ইনফৰমেশ্যন জানিব পাৰিব এই পোষ্ট কেইটাৰ ৰিলেটেড ইয়াৰ পিছত গুৱাহাটীৰ লোকেশ্যনতে MS চন্দ্ৰ এণ্টাৰপ্ৰাইজত অফিচ এছিষ্টেণ্টৰ ভেকেন্সি আহিছে আৰু ইয়াত কোৱালিফিকেশ্যন বুলি ক'লে মিনিমাম গ্ৰেজুৱেট লাগিব আৰু লগতে কম্পিউটাৰ নলেজটো থাকিব লাগিব আৰু এইটো এটা ৱাক ইন ইণ্টাৰভিউ হয় স্ক্ৰীনত দেখাই পাইছে 29 এপ্ৰিল 2026ত ৱাক ইন ইণ্টাৰভিউ অনুষ্ঠিত কৰিব 10টা বজাৰ পৰা 3টা লৈকে আৰু এড্ৰেছটো হৈছে ইয়াত যদি এলিজিবল হয় ইয়াত গৈ ইণ্টাৰভিউটো দিব পাৰিব 29 এপ্ৰিল 2026ত বা ইয়াতকৈ যদি আৰু ইনফৰমেশ্যন জানিব বিচাৰে এই ফোন নম্বৰটোত কন্টাক্ট কৰি ইনফৰমেশ্যনবিলাক জানিব পাৰিব পোষ্টটোৰ ৰিলেটেড ইয়াৰ পিছত গুৱাহাটীতে এক হাইৰিং কৰিছে এডভান্স এক্সেল এক্সিকিউটিভ পোষ্টৰ আৰু ইয়াৰ কোৱালিফিকেশ্যন বুলি ক'লে গ্ৰেজুৱেটটো লাগিবই লগতে যি এক্সেলত আপোনালোকে এক্সপাৰ্ট হ'ব লাগিব যি VLOOKUP পিভট টেবল ৰিপৰ্টিং এইবিলাক জানিব লাগিব যিসকলে যদি এলিজিবল হয় যদি এক্সেলত এক্সপাৰ্ট হয় তেনেহ'লে এই ফোন নম্বৰটোত কন্টাক্ট কৰি এপ্লাই কৰি দিব পাৰিব ইয়াৰ পিছত আইৱেৰ বা শ্বুজ ব্ৰেণ্ডত চেলছ এক্সিকিউটিভৰ ভেকেন্সি আহিছে ইয়াত মিনিমাম 12 পাছ কৰা হ'লেই এলিজিবল হয় কিন্তু ইয়াত মিনিমাম 3 বছৰ এটা এক্সপিৰিয়েন্স লাগিব আৰু আপোনালোকে ৰিপৰ্টিং কৰিব লাগিব গুৱাহাটী অফিচত যি নৰ্থ ইষ্ট ৰিজনৰ তাৰ আগতে আপোনালোকে চিভিখন এই অফিচিয়েল ইমেইল আইডিটোত পঠিয়াই দিয়ক তাৰপিছত তেওঁলোকে কন্টেক্ট কৰিব আৰু আপোনালোকে বাকি ইনফৰমেশ্যনবিলাক গম পাই যাব ইয়াৰ পিছত এক কনষ্ট্ৰাকশ্যন ইকুইপমেণ্ট ডিলাৰশ্বিপত চেলছ এক্সিকিউটিভৰ ভেকেন্সি আহিছে য'ত মেল এণ্ড ফিমেল বোথ কেণ্ডিডেটছে এপ্লাই কৰিব পাৰিব আৰু এই চেলছ এক্সিকিউটিভৰ পোষ্টত কোৱালিফিকেশ্যন ক'লে ডিপ্ল'মা বা গ্ৰেজুৱেট কৰা হ'ব লাগিব কিন্তু ইয়াত মিনিমাম 2 বছৰ এক্সপিৰিয়েন্স থাকিব লাগিব চেলছ বা মাৰ্কেটিং ৰিলেটেড আৰু লোকেশ্যনটো হৈছে যি গুৱাহাটী নগাঁও এণ্ড যোৰহাট তাতে হ'ব চেলাৰী নেগোচিয়েবল হয় পিছত গম পাই যাব চেলাৰী বিষয়ে যেতিয়া ইণ্টাৰভিউ লৈ যাব তাৰ আগতে আপোনালোকে চিভিখন এই অফিচিয়েল ইমেইল আইডিটোত সেন্ড কৰি দিয়ক বা এই ফোন নম্বৰটোত কন্টাক্ট কৰি এই পোষ্টটোৰ ৰিলেটেড আৰু ইনফৰমেশ্যন জানিব পাৰিব ইয়াৰ পিছত গুৱাহাটীৰ সান ভেলী হস্পিটেলত মাল্টিপাৰপাছ ৱৰ্কাৰ ভেকেন্সি আহিছে যি গ্ৰেড 4ৰ হয় ইয়াৰ বাবে এডুকেশ্যনৰ কথা মেনশ্যন কৰা নাই মানে ক্লাছ 5 বা 6 8 বা যিকোনো পাছ কৰিলে ইয়াত এপ্লাই কৰিব পাৰিব কিন্তু ইয়াত মেল কেণ্ডিডেটছ সকলেহে ইয়াৰ বাবে এলিজিবল হয় আৰু বয়স 20 পৰা 40 বছৰ ভিতৰত যিসকল আছে সেইসকলে এপ্লাই কৰিব পাৰিব এই গ্ৰেড 4 পোষ্টত আৰু তাতে কেচিয়াৰ পোষ্ট মুকলি হৈছে মেল কেণ্ডিডেটছৰ বাবে ইয়াত মিনিমাম 12 পাছ কৰা হ'ব লাগিব আৰু লগতে 1 বছৰ এক্সপিৰিয়েন্স থাকিব লাগিব আৰু এইটো এটা ৱাক ইন ইণ্টাৰভিউ 30 এপ্ৰিল 2026ত অনুষ্ঠিত কৰিছে 11টা বজাৰ পৰা 1টা লৈকে এই ফোন নম্বৰটোত কন্টাক্ট কৰি আপোনালোকে এই পোষ্টৰ ৰিলেটেড আৰু ইনফৰমেশ্যন জানিব পাৰিব যি সান ভেলী হস্পিটেল গুৱাহাটীত মুকলি হৈছে 2টা ইয়াৰ পিছত গোৱালপাৰাৰ হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰত পোষ্ট মুকলি হৈছে HR এক্সিকিউটিভ যাৰ বাবে MBA বা পোষ্ট গ্ৰেজুৱেট ডিপ্ল'মা যদি মেনেজমেণ্টত কৰা আছে HR ৰিলেটেড তেতিয়া ইয়াত এপ্লাই কৰিব পাৰিব কিন্তু 1 পৰা 3 ইয়াৰ্ছ এক্সপিৰিয়েন্স লাগিব ইয়াৰ পিছত সেই গোৱালপাৰাৰ লোকেশ্যনতে মেট্ৰনৰ ভেকেন্সি আহিছে য'ত GNM বা BSc নাৰ্ছিং কৰা হ'ব লাগিব যদি MSc কৰা আছে তেতিয়াহ'লে ইয়াত প্ৰিফাৰেন্স পাই যাব ইয়াতো মিনিমাম 3 বছৰ কিন্তু এক্সপিৰিয়েন্স লাগিব আৰু সেই গোৱালপাৰাৰ যি হস্পিটেলতে ৰেডিঅ'গ্ৰাফাৰ পোষ্ট মুকলি হৈছে যাৰ বাবে ডিপ্ল'মা বা BSc ৰেডিঅ'গ্ৰাফিত কৰা হ'ব লাগিব আৰু ইয়াত অৱশ্যে ফ্ৰেছাৰ সকলকো ইয়াত ৱেলকাম কৰিছে
আৰু সেই গোৱালপাৰা হস্পিটেলতে ICU বা OT টেকনিচিয়ানৰ ভেকেন্সি আহিছে য'ত ডিপ্লোমা বা ডিগ্ৰী থাকিব লাগিব OTত বা ক্ৰিটিকেল কেয়াৰত থাকিলেও এপ্লাই কৰিব পাৰিব মিনিমাম 1 বছৰৰ পৰা 3 বছৰ কিন্তু ইয়াত এক্সপিৰিয়েন্স থাকিব লাগিব সেই ডোমেইনটোত যিসকলে এলিজিবল হয় এই পোষ্ট কেইটাৰ ভিতৰত যিকোনোত যদি এপ্লাই কৰিব বিচাৰে CVখন এই অফিচিয়েল ইমেইল আইডিটোত সেন্ড কৰি দিব পাৰে বা এই ফোন নম্বৰ দুটা কন্টাক্ট কৰিও আৰু ইনফৰমেশন জানিব পাৰিব এই গোটেই পোষ্ট কেইটাৰ ৰিলেটেড